2024ত কংগ্ৰেছৰ পৰা কলিয়াবৰ দখলৰ লক্ষ্য বিজেপিৰ। কলিয়াবৰৰ প্ৰাৰ্থী হ'ব পাৰে সৰ্বানন্দ সোণোৱাল। কলিয়াবৰৰ সংগঠনৰ দায়িত্ব সৰ্বানন্দ সোণোৱালক দিলে বিজেপিয়ে। পাঁচটা লোকসভা সমষ্টিত অধিক গুৰুত্ব দিছে বিজেপিয়ে। 2024ৰ লোকসভা নিৰ্বাচনলৈ এতিয়াৰে পৰা ব্লু প্ৰিণ্ট ৰচনা কৰিছে গেৰুৱা দল বিজেপিয়ে। অসমৰ 14টা লোকসভা সমষ্টিয়ে দখলৰ বাবে বিজেপি মিত্ৰজোঁটে এতিয়াৰে পৰা আৰম্ভ কৰিছে যুঁজা। বিশেষকৈ বিজেপিৰ দখলত নথকা 5টা লোকসভা সমষ্টিত অধিক গুৰুত্ব দিব বিজেপিয়ে। বিশেষকৈ কংগ্ৰেছৰ দখলত থকা কলিয়াবৰ লোকসভা সমষ্টিত কোনো কাৰণতেই 2024ত হেৰুৱাব বিচৰা নাই গেৰুৱা দল বিজেপিয়ে। সেয়ে কলিয়াবৰ লোকসভা সমষ্টিত কংগ্ৰেছৰ পৰা নিজৰ দখললৈ আনিবলৈ দায়িত্ব দিয়া হৈছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক। সোণোৱালে ইতিমধ্যে আৰম্ভ কৰিছে দল শক্তিশালী কৰাৰ অভিযান। ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আগ্ৰহ বৃদ্ধি হৈছে। সকলোৱে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰি ভাৰতীয় জনতা পাৰ্টীৰ যোগেদি ৰাষ্ট্ৰসেৱা মাতৃসেৱা কৰাৰ বাবে প্ৰয়াস কৰিছে। গতিকে আগন্তুক দিনত আমাৰ লক্ষ্য হ'ব যে কলিয়াবৰ সমষ্টিৰ প্ৰতিগৰাকী আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নিষ্ঠাবান কাৰ্যকৰ্তাক লৈ আমি সকলোৱে মিলি ৰাইজৰ হৃদয় জয় কৰিম আৰু এই কথা নিশ্চিত। ইফালে কলিয়াবৰ লোকসভা সমষ্টিত এইবাৰ বিজেপিয়ে নিজে প্ৰাৰ্থী দিয়াৰ কথাও চিন্তা চৰ্চা কৰিছে। কলিয়াবৰ লোকসভা সমষ্টিত কাৰ কাৰ ভোটেৰে গৌৰৱ গগৈ জয়ী হৈছিল সেই তথ্যও সংগ্ৰহ কৰিছে বিজেপিয়ে। 2019ত অজন্তা নেওগৰ বাবে গোলাঘাট সমষ্টিত অগপ প্ৰাৰ্থীতকৈ অধিক ভোট লাভ কৰিছিল গৌৰৱ গগৈয়ে। কিন্তু অজন্তা নেওগ এইবাৰ বিজেপিত, গতিকে গৌৰৱ গগৈৰ বাবে প্ৰত্যাহ্বান হ'ব এইবাৰ গোলাঘাট সমষ্টি। গৌৰৱ গগৈ এতিয়া বিজেপিৰ বাবে চকুৰ কুটা দাঁতৰ শাল। সেই সাংসদ গৌৰৱক ৰুধিবলৈ বিজেপিৰ ৰণনীতি প্ৰস্তুত। কংগ্ৰেছৰ শক্তিশালী প্ৰাৰ্থী গৌৰৱক হৰুৱাবলৈ বিজেপিৰ ৰণনীতি অনুসৰি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থীৰূপে প্ৰক্ষেপ কৰিবলৈ চিন্তা চৰ্চা কৰিছে বিজেপিয়ে। এনে বহু অংকৰে কলিয়াবৰ লোকসভা সমষ্টি অগপক এৰি দিয়াৰ পৰিৱৰ্তে নিজ দখলত ৰাখিব বিচাৰিছে বিজেপিয়ে। এতিয়াৰে পৰা কলিয়াবৰ লোকসভা সমষ্টিত বিজেপিক অধিক শক্তিশালী কৰিবলৈ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক সম্পূৰ্ণ দায়িত্ব অৰ্পণ কৰিছে। অনিত প্ৰতিম বৰুৱাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।